নমস্কার, মোৰ নাম শ্ৰী বিথিকা দেৱী। মোৰ ঘৰ কলিয়াবৰ তিনিআলি মিলন নগৰ। মোৰ 10 বছৰ ধৰি মানে বহুত অসুবিধা হৈ আছে। মোৰ গাত নিজে ব্লেডে কাটাৰ নিচিনা হৈ যায়, ঘৰৰ সকলো কাপোৰ কানি কাটি যায়, ঘৰৰ পইচা পাতিও নাইকিয়া হৈ গৈছে। গতিকে আমাৰ মা দেউতাই বহুতখিনি কৰিলে, চিকিৎসাও কৰিলে, দেলহি নিছে, মুম্বাই নিছে, চেন্নাই নিছে, সকলোবোৰ কৰিছে। এতিয়া আৰু আমাৰ হাতত একো উপায় নাইকিয়া হৈ গৈছেগৈ। বহুতে বেজ কবিৰাজৰ ওচৰলৈও যাব কৈছে, তাতো গৈছোঁ, কিন্তু আমি মানে এতিয়া আৰু নোৱাৰা হৈ গৈছোগৈ। আমাৰ একো ৰাস্তা নোহোৱা হৈছে আৰু মানে আৰ্থিকভাৱেও বহুত জুৰুলা হৈ গ'ল মোৰ মা দেউতা। ঘৰখনৰ এতিয়া একো নাই বুলিবই পাৰি। পাৰে যদি আপোনালোকেও অলপ সহায় কৰকচোন। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি পাৰে যদি আমাক অকণ সহায় কৰক, আমাক কিবা এটা ৰাস্তা দিয়ক যাতে আমি ঘৰৰ মানুহকেইটাও ভালদৰে জীয়াই থাকিব পাৰোঁ। এতিয়া মই নিজে মৰি মৰি জীয়াই থকাৰ নিচিনা হৈছে আৰু আমাৰ একোৱেই মানে হেৰি নোহোৱা হৈছে। মোৰ ছোৱালী এজনী আছে 8 বছৰীয়া, ল'ৰা এটা আছে 5 মহীয়া ল'ৰা, সিহঁতৰো তেনেকুৱা হয়। সিহঁতৰ বহুত মানে ল'ৰাটোৰ গাত কাট খাই যায়, ছোৱালীজনীৰ চুলি তুলি কাট খাই যায়, পঢ়া শুনা কৰিব নোৱাৰা হৈছে। এতিয়া আমি একো উপায় কিতাপ চিতাপ সকলোবোৰ ফালি যায় তাইৰ। এতিয়া একো কৰিব নোৱাৰা হৈছোঁ আমিও। কোনো যোনে যিটোকে কৈছে আমি সেইটোকেই কৰিছোঁ। মানে আমাৰ একো আৰু ৰাস্তা নোহোৱা হৈছে তাৰ বাহিৰে। গতিকে আপোনালোকেও আমাক অকণমান মানে চাওক আৰু। আৰু মামা, আপুনিও আমাক অকণ পাৰে যদি সহায় কৰি দিয়ক আমাক। আজি প্ৰায় মোৰ ঘৰত মানে কি অদৃশ্য শক্তিৰ প্ৰভাৱ পৰিছে বুলি ক'লে মোৰ ধাৰণা হৈছে। এইটো 2008 চনৰ পৰা মানে আৰম্ভ হৈছে। এই যিটো অদৃশ্য শক্তি আছে, সেই অদৃশ্য শক্তি মোৰ ছোৱালীৰ ওপৰতে মানে প্ৰভাৱ পৰিছে। 2008 চনৰ পৰা মানে বিভিন্ন ৰোগ দেখুৱাই আছে। ৰোগৰ ভিতৰত মেডিকেলি যিখিনি ট্ৰিটমেণ্ট কৰিব লাগে মই সেইখিনি কৰিছোঁ কাৰ্যক্ৰমে। ইয়াত লোকেলৰ ভিতৰত নগাঁও, তেজপুৰ, গুৱাহাটী সকলোতে মানে কি মেডিকেলি ট্ৰিটমেণ্ট কৰা হৈছিল। তাৰপাছত উপায় নাপায় লাষ্ট টাইম দিল্লী এইমছত গৈছোঁ। দিল্লী এইমছত যোৱাৰ পাছত দিল্লী এইমছৰ মানে হেৰি দিছে যে ছোৱালীৰ কোনো বেমাৰ নাই। ছোৱালী বেমাৰ থকা নাই, গতিকে আমি মানে তাৰপৰাও মানে গুচি আহিলোঁ। তাৰপৰা অহাৰ পাছত আকৌ মানে ঘৰত পোৱাৰ পাছতেই আকৌ মানে যেতিয়া ৰোগ আৰম্ভ হৈছে, ঘৰত এনেকুৱা অসুবিধা এটা হৈ আছে। ঘৰত তেতিয়া তাৰমানে কি হয়, ছোৱালীৰ গাত কাটা যায় ব্লেডে কাটা নিচিনা, আৰু ঘৰৰ কাপোৰ কানি যি যদি পিন্ধা কাপোৰ কানি এইখিনি সকলোখিনি মানে কাটা যায়। ঘৰত বৰ্তমান মানে একো নায়েই, এতিয়াতো হৈ আছিল। আৰু ঘৰৰ লকাৰৰ পৰা চাবি আমাৰ নিজৰ হাততে থাকে, মোৰ হাততে থাকে, সেই চাবিৰ পৰা লকাৰৰ পৰা মানে টকা নাইকিয়া হৈ যায়। আজি ফেব্ৰুৱাৰী 2024ৰ ফেব্ৰুৱাৰী 20 তাৰিখে মই গম পালোঁ যে তাৰপৰা মানে টকা নাইকিয়া হ'ল। সেই টকা যেতিয়া নাইকিয়া হ'ল তেতিয়াৰ পৰা আৰম্ভ কৰিলোঁ যে গম পালোঁ যে যিহেতু এই বস্তুটো আকৌ আৰম্ভ হৈছে। তাৰপাছত ছোৱালীৰ গাত কাটা আৰম্ভ হৈছে, কাপোৰ কানি কাটা আৰম্ভ হৈছে। এতিয়া বিভিন্ন ধৰণৰ বেজ কবিৰাজ লগাই তাৰমানে আমি একো কৰিব পৰা নাই। আৰু লাষ্ট টাইম 2011 নম্বৰত চেন্নাই এপ'ল'ত গৈছোঁ, এপ'ল' হস্পিটেল। চেন্নাই এপ'ল' হস্পিটেলত যাওঁতেও তাতো তাৰমানে ডক্টৰে বিভিন্ন ধৰণে পৰীক্ষা কৰিছে। পৰীক্ষা কৰি তাৰমানে ছোৱালী যে একো নাই, বেমাৰ যে একো নাই, সেইটো মানে তেওঁলোকে স্বীকাৰ কৰি তাত মানে হেৰি কৰি দিছে, আমাক ক'লে যে কোনো বেমাৰ নাই। গতিকে আমি বেমাৰ ক্ষেত্ৰত মেডিকেল ক্ষেত্ৰত আমি একো কাম কৰিব নোৱাৰোঁ। যিহেতু এতিয়াতো আমিতো বেলেগ আশ্ৰয় ল'ব লাগিব, ঘৰত যিহেতু এইখিনি উপদ্ৰৱ চলি আছে, অদৃশ্য শক্তিৰ যিটো প্ৰভাৱ আমিতো ধৰি লৈছোঁ যে অদৃশ্য শক্তি কিবা এটা বস্তু মানে আমাক কিবা এটা কৰি আছে। গতিকে আমি বিভিন্ন ধৰণৰ মানে তান্ত্ৰিক বা বেজ কবিৰাজ এনেকুৱা ধৰণৰ কৰিছোঁ। আৰু ধৰ্মীয় হিচাপতো আমি ইয়াত ঘৰত ভাগৱত পাঠ মানে আৰু এই শিৱ পূজা এনেকুৱা ধৰণৰ মানে আমাৰ ঘৰত কৰা হৈছে, কিন্তু তাতেও মানে একো ফল পোৱা নাই। সেই ফল নোপোৱাৰ ফলত এতিয়া তাৰমানে আমি এতিয়া বৰ্তমান আমাৰ এনেকুৱা অৱস্থা হৈছে, কাৰণ এই পইচা নাই কৰাত আৰু এই পাছবুক 3খন, ATM 2খন, এয়াও তাৰমানে ঘৰৰ পৰা নাইকিয়া হ'ল। গতিকে আমি এতিয়া মানে সম্পূৰ্ণ নিৰুপায় হৈ গৈছোঁ। আমাৰ এতিয়া মানে আৰ্থিক দিশ মানে একেবাৰে মানে দুৰ্বল মানে নাই বুলি ক'লেও মানে আমাৰ মানে হেৰি নাই। ওচৰ চুবুৰীয়া দুই এজনে অৱশ্যে সহায় কৰে আহি আৰু,
আহে মাতা বোলা করে সহায় করে, কিন্তু তার বাইরে আমার বেলেগ আর উপায় নাই। মানে কবলগা এইখানে এটা ইয়ারপর মানে আমি এটা বস্তু বিচারিছো, ইয়ার কিবা একটা সমিধান আমি পাও নাকি? এই এই অদৃশ্য শক্তির পর মুক্তি কিবা পাও নাকি? এই ঘরখানে কিবা একটা মুক্তি পাব নাকি বা নেপাব? যে আমি এনেকেই মানে জীবনটা আমি কটাব লাগিব নাকি, বা ছোৱালীজনীয়ে এনেকেই এটা কটাই থাকিব লাগিব নাকি সদায়? তাৰমানে কিন্তু এই বস্তুটো এটা দেখা পোৱা যায়, তাৰমানে আমি গম লৈ আছো। এইটো ৰাতি ভাত খোৱা আমি 9টা বজাত খোৱাওঁ, আৰু ভাত খোৱা পাছৰ পৰা মানে ৰাতিপুৱা উঠালৈকে এই তেতিয়াকে একো নহয়, কিন্তু তাৰ আগমুহূৰ্তলৈকে মানে হৈ থাকিব। আৰু আৰু ইয়াত তাৰমানে কি মাজতে বিভিন্ন ধৰণে খঙতে তাৰমানে অদৃশ্য শক্তিক লৈ মানে খঙতে মানে গালি গালাজ পৰা যায়, যে কোন কুকুৰ এতিয়া যদি তেনেকুৱা কৰিছে এনেকুৱা আমাক দেখুৱাই দেচোন কিবা আহি আছে, গতিকে তেনেকুৱাটো তাৰমানে কাগজৰ টুকুৰা তাৰমানে এটা আমাৰ ঘৰত পৰি থাকে। এটা ইয়াত ঘৰত থাকিব নোৱাৰো, তোক ঘৰ শেষ কৰি দিম বা তোৰ ল'ৰা ছোৱালীক তোক শেষ কৰি দিম, তই মৰি যা, তই নিজে মৰি যা, তই মৰি গ'লে মই মুক্তি পাম, এনেকুৱা ধৰণৰ তাৰমানে কি দিছে সেইখিনি কাগজ বৰ্তমান এই কৰিব আৰক্ষী থানাত মানে জমা দিয়া হৈছে। আৰু ইয়াৰ পাছতে তাৰমানে কি এনেকুৱা মাজতে ক'বলৈ মই হেৰি কৰি পাহৰি গৈছোঁ, 2017 চনত যেতিয়া মানে এইখিনি 2008 চনৰ পৰা আৰম্ভ হৈ আছে, তেতিয়া 2017 চনত তাৰমানে কি আমি এইবিলাক কৰি থকাৰ পাছত তেতিয়া ছোৱালীক তাৰমানে সপোনত তাৰমানে এটা বস্তু দেখুৱাইছিল যে ইয়াত গ'লে মই মুক্তি পাম, নহ'লে মই ইয়াতে থাকিব লাগিব। সেইটো তাতে মই সেইটোত মানে হেৰি কৰা নাছিলোঁ, শ্বেয়াৰ কৰা নাছিলোঁ। তাৰপিছত লাষ্ট টাইম যেনে যেতিয়া বেছি হৈ গ'ল তেতিয়া মানে শ্বেয়াৰ কৰিবলৈ মই বাধ্য হ'লোঁ। তাৰ মানে কিবা এটা ব্যৱস্থা কৰি তেখেতলৈ আগবঢ়িলোঁ যে আমি যাম, যাম বুলি কোৱাৰ পাছতে তাৰমানে সেইদিনাখনৰ পৰাই ছোৱালীৰ গাত বা ঘৰৰ যিটো ঔষধ আছিল সেইদিনাখনৰ পৰাই মানে নাইকিয়া হৈ গ'ল। নাইকিয়া হোৱাৰ পাছত আমি এই বানপানী সময়তে 2017 চনৰ বানপানীতে আমি সেই বানপানীৰ পাছতেই আমি তাৰমানে যাম এই মুম্বাই হাজিৰা আলি বুলি কয়, হাজিৰা আলি দগা, হাজিৰা আলি দগা মুম্বাই, আমি তাত গ'লোঁ। তাত গৈ মানে তাৰপৰা অহা পাছৰ পৰা মানে তেতিয়াৰ পৰা নাই আৰু। তাৰপাছত এই এতিয়া 2024ৰ 20 তাৰিখৰ পৰা মানে আকৌ আৰম্ভ হৈছে। এইখিনি মই ক'বলগীয়া। তাৰ ইয়াৰ পৰা যদি কোনোবাই কিবা এটা মানে এতিয়া আমাৰ এনেকুৱা আছে আহিছে মোৰ আহিছে, কিন্তু মই এতিয়া তাৰমানে আৰ্থিক দিশটো ইমান দুৰ্বল, মই যে এতিয়া নগাঁৱলৈ যাবলৈ মোৰ হাতত তাৰমানে তেনেকুৱা মানে তেনেকুৱা ব্যৱস্থা নাই আৰু। মই এই আৰ্থিক দিশটো মানে ওপৰত মই কৈছোঁ আৰু যে কোনোবাই মোক মাতি ল'বলৈ ইয়ালৈ আহক আমি হেৰি কৰি দিম, কিন্তু তেনেকুৱা অৱস্থাটো এতিয়া নাই। যদি কোনোবাই সদায় সৰু লোক আছে তেখেতসকলে যদি নিজে উদ্দেশ্যে যদি এই ঘৰখনৰ যদি ভৱিষ্যতে চিন্তা কৰি আগবাঢ়ি আহে তেতিয়াহ'লে মই নিশ্চয় সুখী হ'ম বা আনন্দিত হ'ম বা পৰিয়ালবৰ্গ আনন্দিত হ'ম।